অসমৰ গাঁও অঞ্চলৰ পৰা গৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মডেলিঙত সুখ্যাতি কৰি আনিছে এগৰাকী যুৱতী। তেখেতৰ ঘৰত আমি উপস্থিত আছোঁ আৰু তেখেতক আমি দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। তেখেতে ইতিমধ্যে মুম্বাইত ৰয়েল টিম ডিভা ইউনিভাৰ্চ এছিয়ান উইনাৰ হিচাপে তেখেতে সুখ্যাতি কৰি অনাৰ লগতে দিল্লীত অনুষ্ঠিত যি পপুলাৰ মডেল কেটাগৰীত তেখেতে স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আমি তেখেতৰ লগত আমি কথা পাতিব বিচাৰিম, তেখেতৰ মনৰ অনুভৱ আমি জানিব বিচাৰিম। প্ৰথমতে তোমাৰ নাম কোৱা, কি নাম? মোৰ নাম উদ্মিতা ভাগ্য। অনুভৱ কি ক'বা? মই এইটো স্থান পাই বহুত ভাল লাগিছে আৰু মই মুম্বাইলৈ গৈছিলোঁ, ইয়াৰ আগত কেতিয়াও মই যোৱা নাই আৰু মুম্বাই গৈ বহুত ভাল লাগিছে। ভাস্কৰ ছাৰে ইমান এটা ধুনীয়া প্লেটফৰ্ম দিছে, তাত গৈ আমালোক উইনাৰ হ'ব পাৰিছোঁ, বহুত ভাল লাগিছে। মুম্বাইত তুমি কি কম্পিটিশ্যনত জইন কৰিছিলা? এইটো ফেশ্বন মডেল আছিলে। ফেশ্বন মডেল, কি নাম আছিলে? ৰয়েল টিম ডিভা ইউনিভাৰ্চ এছিয়া উইনাৰ পাবলৈ মই সক্ষম হৈছোঁ। তাৰপিছত মই মুম্বাইৰ পৰা অহাৰ পিছত মোক ইনভাইট কৰিছে দিল্লীৰ পৰা, তাত মই পপুলাৰ মডেল অফ দ্য ইয়াৰ পাবলৈ সক্ষম হৈছোঁ। তুমি এই জাৰ্ণি কেতিয়া আৰম্ভ কৰিছা? মই জাৰ্ণি ওৱান ইয়াৰ হ'ল, মই এইচ এছ এল চি দিয়াৰ পিছত এইটো ফেশ্বনত আৰু নামিছোঁ। ইয়াৰ আগত ক'ত ক'ত তুমি পুৰস্কাৰ পাবলৈ সক্ষম? মই নলবাৰীত পাইছোঁ, গুৱাহাটীত পাইছোঁ দুটা, বঙাইগাঁৱত পাইছোঁ। মই গুৱাহাটীত উইনাৰ হৈছিলোঁ, গুৱাহাটী উইনাৰ হোৱাৰ পিছত তাৰ পৰা মই ডাইৰেক্ট ছিলেকশ্যন হৈছিলোঁ মুম্বাইত। বৰ্তমান তুমি পঢ়া শুনা কৰি আছো? মই এইচ এছ ফাৰ্ষ্ট ইয়াৰত অধ্যয়ন কৰি আছোঁ। কোনটো? চাবতগ্ৰাম মহাবিদ্যালয়ত। ভৱিষ্যতে তোমাৰ কি আশা? ভৱিষ্যতত ফেশ্বন হিচাপেতো মডেলিংটো লৈছোঁ, এক্ট্ৰেছ হ'ব মন আছে, তাৰ লগত মই পঢ়া শুনাটোও কৰিম। পঢ়া শুনা কৰিবলৈ মোৰ বহুত ভাল লাগে, মই লয়াৰ হ'বলৈ মন আছে, মই দুটা ফেশ্বনেই কৰি যাম। মই পঢ়া শুনাটো লগত ৰাখি মানে এইটো ফেশ্বন চলাই যাম। ঘৰত কোন কোন আছে? ঘৰত মা আছে, আইতা আছে, দেউতা দেউতা নাই, দেউতা আছে। তুমি এই মুম্বাইত যি কম্পিটিশ্যনত কি কি পাইছা? পুৰস্কাৰ হিচাপে চাৰ্টিফিকেট শ্লেচ ক্ৰাউন, আৰু মই তাত মুম্বাইত উইনাৰ হৈ ছিলেকশ্যন হৈছোঁ থাইলেণ্ডত, সেইটো জুলাইত হ'ব চাগে, আৰু দিল্লীত যিটো এৱাৰ্ড দিছে তাৰ পৰা ছিলেকশ্যন হৈছোঁ কাশ্মীৰত। ভৱিষ্যত পৰিকল্পনা কি আছে? ভৱিষ্যত পৰিকল্পনা এক্ট্ৰেছ হ'ব মন আছে। হয়, ধন্যবাদ থাকিল। হয়, এয়া আছিলে সুমিত্ৰা ভদ্ৰ আৰু তেখেতে এক বছৰ হ'ল, তাৰপিছতে তেখেত এক বছৰৰ পৰা তেখেতে যি মডেলিঙত তেখেতে প্ৰথম অৱস্থাত নিজৰ অঞ্চলত জিলাত, তাৰপিছত নলবাৰীত, তাৰপিছত গুৱাহাটীত, আৰু এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তে নিজে সুখ্যাতিৰে উত্তীৰ্ণ হৈছে বা বিজয়ী হ'বলৈ সক্ষম হৈছে। আৰু তেখেতলৈ আমি নিউজ এইটিনৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ ভৱিষ্যত জীৱনত আৰু আগুৱাই যাওক, তেখেতৰ মনৰ বাঞ্ছা পূৰ্ণ হওক, এয়া আমি কামনা কৰিছোঁ।